গুড মৰ্ণিং এভৰিৱান, আৰু আজি হয় নেক্সট ডে মৰ্ণিং। কালি আমি আহি পালোঁ, আপোনালোকে দেখা পালে, কালিতো আপোনালোকক কৈছিলোঁৱে। এতিয়া কি হ'ল, আমি মামাহঁতৰ ঘৰত, নানীহঁতৰ ঘৰত গ'লোঁ। বহুত মানুহ, আৰু তাৰ মই চবকে প্ৰথমবাৰ লগ পাইছোঁ, তো সেইটো কাৰণে মানে অলপ মোৰ ভিডিঅ' চিডিঅ' কৰিবলৈ লাজ লাগিলে। যি কি নহওক, এতিয়া মই মামাহঁতৰ ঘৰত আহিছোঁ, শিমলুগুৰিৰ পৰা নাজিৰা আহিছোঁ। এতিয়া ৰাতি আহিলোঁ 11:30 বজাত, তাত ইমানেই মানুহ ভৰ্তি। ইয়াত আহিলোঁ আৰু এতিয়া মানে ফ্ৰেছ হৈ ল'লোঁ। মিষ্টাৰ ৰাতিপুৱাই গ'ল, যদি মামাহঁতৰ অলপ হেল্প চেল্প কৰি দিব পাৰিব ন, সোনকালে গৈছে। এতিয়া মই ৰেডি হ'ম, আমাৰ ৰেডি হ'ব, আমি দুইজনী ইয়াৰ পৰা ভালকৈ যাম। আৰু শাহুমাহঁতো তাতে আছে, নানীহঁতৰ ঘৰতে আছে, শাহুমা অহা নাই, কাৰণ গৈছে আমাৰ মানে হেৰি, এইটো কি কয়, তো সেয়া দেখাবৰ কাৰণে নহ'ল। তো এতিয়া মানে মই কাপোৰ কানি উলিয়াই লৈছোঁ, এইফালে ব্লু কালাৰ শাড়ী উলিয়াই লৈছোঁ, এই শাড়ীখন পিন্ধিম এতিয়া মই। আৰু এইফালে মোৰ বস্তু আৰু এয়া বেগ, গোটেইবোৰ ৰেডি কৰি মেলি এতিয়া পটককৈ ৰেডি হৈ লওঁ। ঠিক আছে দিয়ক, ৰেডি হৈ মেলি আপোনালোকক লগ পাই আছোঁ। আৰু আজি যিহেতু মিলাদ আছে, আৰু এয়া মই পূৰা ৰেডি হৈ গ'লোঁ, সাজি কাচি এতিয়া যাওঁ। আম্মা ৰেডি হৈ আছে, আম্মা এতিয়ালৈকে ৰেডি হোৱা নাই। আম্মা এতিয়া চাদৰ মেখেলা পিন্ধিব আৰু আমি দুইজনী ৰাওনা হওঁ, আম্মা আব্বা আমি একেলগে। বাকী বতৰটো বাৰু ঠিকেই কৰিছে। ওলাই কৰি পূৰা ৰেডি হৈ গ'লোঁ, ভাবিলোঁ ৰিলচ এটাক বনাম, কিন্তু মোৰ মোবাইল ধৰি দিয়া মানুহজনে নাহে। আম্মা ৰেডি হৈ আছে আৰু বাহিৰত আপোনালোকক দেখুৱাইছোঁ, ৰ'ব, বাহিৰৰ নাজাৰা আপোনালোকক দেখুৱাইছোঁ। মিলাদ ভালে ভালে শেষ হৈ গ'ল, আৰু মহাকো কেতিয়া দেখাইছোঁ, ইমানে ব্যস্ত কি কম আৰু। কেনেকুৱা মানে আহি পালো পালে কেতিয়া, হয় নাই, কাইলে আহি পালো। মই মৰ্ণিং বাৰু অলপ কথা পাতিলোঁ, কথা পাতিলে মই ৰেডি চেডি হ'লো, সেইটো দেখুৱালো। কিন্তু ইয়াত আহি কি কৰিলো, যিহেতু মই নতুন বোৱাৰী আৰু ইমান মানুহ, বাপৰে বাপ, ভাল লাগিলে আমাৰ পৰিয়াল, ভাল লাগিলে। আর সবে মানে শিবসাগর মানুষ তুমি এনেকে পোৱা নাই ন, আমার সেইটো কাৰণে প্ৰথমবাৰ পাইছো, আৰু নতুন বোৱাৰী বেয়া লাগে ন সবকে মানে এনেকে ভিডিঅ' কৰিবৰ কাৰণে। আৰু মোৰ ছাবস্ক্রাইবাৰক, মই ঢেৰ ছাবস্ক্রাইবাৰক লগ পালো, লগ পাই সবকে বহুত বেছি ভাল লাগিলে। কিন্তু মই ভিডিঅ' কৰিবলৈ নোৱাৰিলো, আপোনালোকে গম পাইছে, বারে বারে কথা কৈ আছো, বেয়া সেইটো কাৰণে একেবাৰে নাপাব। তো এতিয়া দুটা ওলাই আহিছো, এতিয়া মোবাইল গলে হয়, বহুত দিনৰ পিছত অহা হ'ল, এনেকে কিবা এটা মাহল বনিলে। তো সেইকাৰণে ফেমিলি টাইম পুৰা স্পেণ্ড কৰিলোঁ হেয়াৰ। এতিয়া আমি দুয়োটাই ওলাই আহিলোঁ, কি আনি ল'বলৈ কাৰণে গৈছোঁ আমি এতিয়া, আমি শিমলুগুৰিৰ পৰা ক'ত গৈছোঁ, এতিয়া আমি শিমলুগুৰিৰ পৰা নাজিৰা গৈ আছোঁ, নাজিৰা যাম, গৈ আছোঁ মানে, নাজিৰা গৈছোঁ অলপ বজাৰ ল'বলৈ, মানে বস্তু দুটামান ল'বলৈ আছে, তুমি ফুচকা খাম বুলি কথা, ফুচকা খাম। আৰু এয়া আহি গ'লোঁ নাজিৰা টাউনখন, ভাবিছোঁ আপোনালোকক দেখুৱাই দিওঁ, যিসকলে ইয়াৰ ওচৰে পাঁজৰে ক'বচোন দেই, আৰু ইয়াত কোনে কোনে ফুচকা খায় সেইটো কমেণ্টত জনাব। আৰু ইয়াত ফুচকা খাই মোক যিহেতু ভালে লাগিলে, কিন্তু আলুটো একেবাৰে কম দিয়ে জানেনে, বাকী গোটেইবোৰ ভালে আছে। আৰু মই পূৰা জ্বলা দি খাইছোঁ, ফুচকা খোৱা দেখিলে এতিয়া এখেতে ক'ত গৈছে চোক, এয়া কাণ্ড চোক, গুড মৰ্ণিং এভৰিৱান। আজি হয় নেক্সট ডে মৰ্ণিং, আৰু আপোনালোকে দেখা পাইছে কালি যিহেতু একোৱে ভিডিঅ' কৰা নহ'ল, ইমান বেছি ভাগৰ লাগিলে। আৰু ৰাতি শুই উঠিয়ে মৰ্ণিঙতে আমি ঘৰলৈ বুলি ওলাই দিলোঁ, যিহেতু মিষ্টাৰৰ ডিউটি আছে আজি, সেইটো কাৰণে মানে আমি সোনকালে ওলালোঁ। আমি আহি পালোঁ, আৰু আমি যেতিয়া যেতিয়া নাহোঁ, যেতিয়া তেতিয়াই বস্তুবোৰ আহে, কিমান অসুবিধা হৈ যায়। এইফালে মইনা আৰু ইনষ্টাগ্ৰাম কলেবৰ কাৰণে আহিছে, এফালে চাবোন, কালাৰিং চাবোন,
নমস্কাৰ সকলোকে নতুন ভিডিও স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে, মোৰ পিছে আপোনালোকৰ দুৱা আশীৰ্বাদ ভালে। তো আজি নতুন ভিডিও লৈ আপোনালোকৰ ওচৰলৈ আহি গলো আৰু মৰ্ণিঙতে আৰম্ভ কৰিলো। আপোনালোকে ভাবিছে থাকিব কাপোৰ কানি পেকিং কৰিলো, মই ক'ত গলো, মই আকৌ ইয়াতে আহি গলো। নহয়, ইয়াত মই এদিনৰ কাৰণে আহিলোঁ আৰু আজি আব্বা আহিব, আজি নহয় কালি আব্বা আহিব। মোক আজিৰ পৰা মই ইয়াত দাৱাত দিয়া ষ্টাৰ্ট কৰি দিম বিয়াৰ কাৰণে। এতিয়া যিহেতু মোৰ অলপ কাম আছিলে, আমি কালি আহি পালোঁ। তো কালি তেনেকৈ কাম কাজবোৰ ইমানটা নহ'ল। আজি ৰ'দো উঠিছে, গোটেই একগালমান কাপোৰ আছে, সেইখিনি ধুই মেলি আজৰি হৈ ল'লে মোৰ নিজৰ কাৰণে ভাল হ'ব। কালি আব্বা আহিলে মই যাবগৈ পাৰিম। তো মই দাৱাত দিবলৈ আছে কাৰণে মই আকৌ ৰিটাৰ্ণ আহিবলগীয়া হ'ল, নহ'লে মই তাতে থাকি দিলোঁ হয়। তো যি কি নহওক, ভিডিঅ'টো কৰিলোঁ আৰম্ভ, চাই যাব ভিডিঅ'টো একেবাৰে শেষৰলৈকে। এফালে উঠি মেলি পুৰা ফ্ৰেছ হৈ গ'ল, ডিউটি যাব আৰু তাৰ কাৰণে ৰেডি হৈ আছে। পটাপট কাম বন কৰি আজৰি হৈছোঁ। আমাৰ হঠাৎ মানুহ ঢুকালে, তালৈকে যাব লগা হ'ল। তো সেইটো কাৰণে মানে মোৰ আৰু প্ৰব্লেম হৈ গ'ল। আলু মিক্স কৰি বনাইছোঁ, বাকী দাল চাল আছে, সেইখিনি হৈ যাব। কাপোৰ এগাল ধুলো, কি কম, এগাল কাপোৰ ধুই আছোঁ। আৰু এতিয়া আহিলে হাজবেণ্ডো যাব মানে জানাজাত। তো এতিয়া হাজবেণ্ডে কি কৰি আছে দেখাই আছোঁ, আগফালে কাপোৰ চাব দেই। আৰু এজনে কৈছিলে যে আগফালে কাপোৰ মেলিব নালাগে, হয় সেইটো বাৰু ময়ো জানো, কিন্তু মই ইয়াত কোনো ধৰণৰ ছোৱালী কাপোৰ বা বুঢ়াৰী কাপোৰ সেনেকৈ নেমেলোঁ। আৰু মানে আমাৰ যিহেতু ঠাইডোখৰ সৰু, তো সেইটো কাৰণে চবফালে এডজাষ্ট কৰিব লাগে। আৰু এতিয়া যিহেতু ঘৰৰ সকলোৱে কামে কামে আছে, তো সেইটো কাৰণে মানে আগফালে মেলি দিছোঁ। আৰু মতা মানুহ অহাৰ আগে আগে আমি গোটেইবোৰ ভৰাই দিওঁ। আৰু এতিয়া হঠাতে আহিলে হাজবেণ্ডৰ পাৰ্চেল, আৰু এইটো বোলে বহুত স্পেচিয়েল পাৰ্চেল, এতিয়া ময়ো নাজানো কি আছে। তো চাওঁচোন বলক। আপোনালোকে গম পালে ফোনটো আহিলে, কিন্তু এইটো ফোন মোৰো নহয়, হাজবেণ্ডৰো নহয়। তো আপোনালোকে গেছ কৰকচোন কাৰ হয়। তো এইটো ছাৰপ্ৰাইজৰ কাৰণে অনা হৈছে। এতিয়া চাওঁ বলক কেনেকুৱা। পাছফালে বেকগ্ৰাউণ্ডটো চাবলৈ ইমান মজা লাগিছে, বঢ়িয়া লাগিছে। এতিয়া খুলি চোৱাচোন কেনেকে কি হয়, খুলি লাউন কৰি পুৰা ফ্লেট ন, এইটো এৰাব নোৱাৰি নি, আহিছে ৰবা, এটা মায়েতো দিম, এইটো মায়ে গম নাপায়, এটা ধুনীয়া হৈ দিছে ন, আমাৰ ঘৰতো নাই আৰু আমা আহিব আৰু ছাৰপ্ৰাইজ পাব। ছাৰপ্ৰাইজ দিয়া মজাটোৱে বেলেগ ন। তো এইফালে মোৰ এডিটিঙৰ কাম চলি আছে, চলোৱাটোৰ ওপৰতে কথা। এফালে আমাৰ নিৰঞ্জন, হাই কৈ দে নিৰঞ্জন, হাই, কাৰ কাৰণে ক, হাই কৈ দে, এফালে হাই কৈ দে, তোৰ নামটো কৈ দে, তোমাৰ নাম কি, মাই নাম কৈ দে আকৌ, পন্তা না প্ৰিয়ংকা, এইটো আহি গ'ল ফোন, এফালে আনবক্সিঙো হৈ গ'ল। আজিকালি মানে আনবক্সিং কৰি ল'ব লাগে ন, ফোনটো ইউজ কৰাৰ ওপৰতে কথা আৰু ইমানে কথা, বাকী ফোনটো অভাৰঅল ভাল লাগিছে। ঠিক আছে, ইউজ কৰি ৰিভিউটো দি দিবা, ঠিক আছে, অ'কে, ঠিক আছে দিয়া, একে ডিটেইলছটো জনাই দিবা, কেইটকা লৈছে কি কথা গোটেইবোৰ কৈ দিবা, কৰিম সব কৰিম, আগতে ছাৰপ্ৰাইজটো দি লওঁ, ঠিক আছে দিয়ক, টাটা টাটা। কি আছে ছাৰপ্ৰাইজ, কফি চফি খাইছো দেই, নাপালে কফি খোৱালে ওলাবই নোৱাৰো, মানে কিবা আনিছে গেছ কৰা, কৈ দে গেছ কৰা, কি হয় কোৱাচোন, মানে মোবাইল দিছে নেকি,
আৰু এফালে আমাৰ পৰা মোবাইল চোৱাত ব্যস্ত, একো নাজানে, মানে শিকি আছে লাহে লাহে। তা এতিয়া আমি দুইজনে পুৰা ৰেডি যাওঁ। আমি পুৰা চফ্ট টপ, নামখিনি জানিলে, পুৰা বেগ লৈ ল'লোঁ, বেগত আছে চফ্ট ৰ'ব দেখাইছোঁ। চেণ্টাৰখন খুলি দিয়া না, নালাগে ইয়াত। মই চফ্ট আৰু এয়া গোটেইবোৰ যোগাৰ লৈ লৈছো, বাকী এতিয়া গৈ থাকো বলক। মই চপ্তপ দি মোক লাভ লাগিব। কেনেকে দাৱাত দিম কওক না, দাৱাত কেনেকে দিম কওক। আপোনাক কি এতিয়া যাওঁ বলক। ৰিচেপশ্যনৰ পাৰ্টি আছে, তোমালোকৰ ঘৰৰ সকলোৰে দাৱাত থাকিল। দিনৰ 2 বজাৰ পৰা ষ্টাৰ্ট হ'ব আৰু তোমাক স্পেচিয়েলি দৰাৰ লগতো লগ ধৰা হৈছে। তো যাবা তোমালোকে, ঠিক আছে, হ'লনে? আৰু এতিয়া বহুত কেইটা ঘৰ দি আহিলোঁ আৰু কেইটামান বাকী আছে। তো আৰু মোৰ নিজৰ ফেমিলি আপোনালোকে গম পায় ডিব্ৰুগড়তে আছে।